নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি আলোচনা কৰিবলৈ লৈছো ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন অসমত খালী হোৱা 1138টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া হয় সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। নেশ্যনেল হেল্থ মিছন অসমৰ তৰফৰ পৰা অহা এইটো হ'ল এডভাৰটাইজমেণ্ট। ইয়াৰ জৰিয়তে জনোৱা হৈছে যে 16/7/2025 পৰা এই পদসমূহৰ বাবে অনলাইন আৰম্ভ হ'ব আৰু লাষ্ট ডেট হ'ল 31/7/2025। নেম অফ পোষ্ট হ'ল ANM, এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল ANM নাৰ্ছিং কোৰ্ছ পাছ ফ্ৰম এনি নাৰ্ছিং স্কুল ৰিকগনাইজড ইনষ্টিটিউশ্যন এণ্ড মাষ্ট বি ৰেজিষ্টাৰ্ড আণ্ডাৰ আছাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ কাউন্সিল। Number of post hole 1138 আৰু remuneration per month 18,000. Following reservation will be applicable during recruitment: vertical reservation for scheduled caste, scheduled tribes hills plain, reservation for other backward classes OBC, more other backward classes, and reservation for T tribes and Adivasi community of Assam under OBC category. Horizontal reservation for person with disabilities, reservation for women, name of post ANM. Open category post আছে ইয়াত 779, OBC MOBC post নাই আৰু ST plainত আছে 6, ST hillsত আছে 116, SC আছে 81, T tribesৰ 156, PWD candidate women আৰু ex servicemen as per gov norms. Horizontal reservationত এজ লিমিটটো আপোনালোকে চাই লওক। এজ লিমিট আপ টু 40 years 1125। ৰিলেক্সেশ্যন ইন মেক্সিমাম এজ SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ, OBC MOBC কেণ্ডিডেটৰ বাবে 3 বছৰ, PWD কেণ্ডিডেটৰ বাবে 10 বছৰ থাকিব। কেটেগৰী ৱাইজ অ'পেন কেটেগৰী হ'লে 40 বছৰৰ ভিতৰত আবেদন কৰিব পাৰিব আৰু OBC MOBC 43, SC ST প্লেইন ST হিলছৰ 45 আৰু PWD কেণ্ডিডেটৰ 50 বছৰ হ'লেও আবেদন কৰিব পাৰিব। জোন ৱাইজ ডিটেইলছ অফ ডিষ্ট্ৰিক্ট: বৰাক ভেলী, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ ডিষ্ট্ৰিক্ট, চেণ্ট্ৰেল আছাম, মৰিগাঁও, নগাঁও, হোজাই, লোৱাৰ আছাম, বজালী, বাক্সা, বৰপেটা, বঙাইগাঁও, চাৰিং, ধুবুৰী, গোৱালপাৰা, নলবাৰী, কামৰূপ মেট্ৰ', কামৰূপ, কোকৰাঝাৰ, চাউথ চালমাৰ, তামুলপুৰ, নৰ্থ আছাম, বিশ্বনাথ, দৰং, শোণিতপুৰ, ওদালগুৰি, আপাৰ আছাম, চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়, গোলাঘাট, যোৰহাট, লখিমপুৰ, মাজুলী, শিৱসাগৰ, তিনিচুকীয়া। জোন ৱাইজ প্ৰিফাৰেঞ্চ মে বি গিভেন এট দ্য টাইম অফ পষ্টিং। পষ্টিঙৰ সময়ত এই জোন ৱাইজ পষ্টিং দিয়া হ'ব। এপ্লিকেশ্যন ফিজ ইয়াত নাই। চিলেকশ্যন প্ৰচেছটো আপোনালোকে চাই লওক। চিলেকশ্যন প্ৰচেছ শ্বেল বি নটিফাইড ইন দ্য অফিচিয়েল ৱেবছাইট অফ দ্য Directorate of National Health Mission Assam in due course of time along with the list of provisionally shortlisted candidates. The candidates are advised to visit the website accordingly. No separate individual call letter for interview selection test will be sent. ইয়াত কোনো ধৰণৰ পৰীক্ষা নহয়, সিলেকশ্যন হ'ব। টাৰ্মছ এণ্ড কণ্ডিশ্যন খিনি ইয়াত উল্লেখ আছে, লগতে কিছু ইনষ্ট্ৰাকশ্যন আছে। সবিশেষ তথ্যখিনি যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ এই তথ্যখিনি চাই ল'ব পাৰিব আৰু আপোনালোকে অনলাইন কৰিব পাৰিব https://nhm.assam.gov.in এইটো ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, তাত আপোনালোকে অনলাইন কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।